বিহুৰ বতৰত কপৌ ফুলৰ এটা বাতৰি লৈ আহিছো। আজি আমি এটা যিটো কথা কবলৈ আহিছো সেই কথা শুনি হয়তো আপোনালোক সকলোৱে আচৰিত হব। আপোনালোকৰ বাৰীৰ পিছফালে থকা বা ঘৰৰ সন্মুখত গছত থকা এই এনেধৰণৰ কপৌ ফুল বিক্ৰী কৰি যোৰহাটৰ এজন ব্যক্তিয়ে লাখ টকা উপাৰ্জন কৰিছে আৰু এইবাৰ বিহুত তেখেতে এনেধৰণৰ কপৌ ফুল বিক্ৰী কৰি পত্নীক এখন স্কুটি উপহাৰ দিব। আৰু সেই ব্যক্তিজন আন কোনো নহয়, তেখেত হৈছে যোৰহাটৰ তিতাবৰৰ ৰঙাজানৰ মিঠু গগৈ। মিঠুদাৰ যিখন বাৰী তেওঁ তেখেতে দীৰ্ঘদিন ধৰি এনেধৰণৰ কপৌ ফুলৰ খেতি কৰি আহিছে, এই বাৰীখনত 9000 জোপা কপৌ ফুল আছে। আৰু এইবাৰ অসম চৰকাৰে যি বিশ্ব ৰেকৰ্ড কৰিবলৈ আগবাঢ়িছে বিহুৰ জৰিয়তে 10 সহস্ৰাধিক বিহুৱা বিহুৱতীয়ে অংশগ্ৰহণ কৰিব এই বিশ্ব ৰেকৰ্ডৰ বাবে। আৰু তাত সেই নাচনীসকলৰ খোপা শুৱনি কৰিব মিঠুদাৰ এই বাগিচাখনৰ পৰা যোৱা 3000 পাহ কপৌ ফুলে। আমি প্ৰথমে দেখুৱাই ল'ব বিচাৰিছো যে এই বাগিচাখন এক অতি সুন্দৰ পৰিৱেশ আৰু এনেধৰণৰ বাগিচাত যদি কোনো লোক থাকে তেনেহ'লে তেওঁলোকে উপলব্ধি কৰিব পাৰিব যে কি নান্দনিক এক পৰিৱেশ। শাৰী শাৰী কপৌ ফুল এনেধৰণে যি পূৰ্ব ভাৰতী অৰ্কিড কনজাৰ্ভেশ্যন চেণ্টাৰ তেখেতৰ এই বাগিচাখনৰ নাম। আৰু তেখেতে আমাক ইয়াৰ পূৰ্বেও কৈছে যে কেনেধৰণে এনেধৰণৰ কপৌ ফুল বিজ্ঞানসন্মতভাৱে খেতি কৰি এই কপৌ ফুল ব্যৱসায়িকভাৱে বিক্ৰী কৰিব পৰা যায়, বিদেশলৈ প্ৰেৰণ কৰিব পৰা যায়। তাৰ নিৰ্দিষ্ট কৌশল আছে যে কেনেধৰণে এই কপৌ ফুলসমূহ বাকচত ভৰাই বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ প্ৰেৰণ কৰে আৰু সেই শ্ব'ৰুমসমূহৰ পৰা এনেধৰণৰ বিভিন্ন কাৰণত কপৌ ফুলসমূহ ক্ৰয় কৰি নিয়ে এক অতি উচিত মূল্য লাভ কৰা যায়। আৰু আমি দেখুৱাইছো যে এনেধৰণেই সেই কপৌ ফুলৰ খেতি ইয়াত দীৰ্ঘদিন ধৰি কৰি থকা হৈছে। আৰু এটা পৰিয়ালৰ তেওঁৰ বাসগৃহ চৌপাশে 8000তকৈ অধিক 9000 ইয়াত ফুল আছিল বুলি কৈছে যে বৰ্তমান এইবাৰ খৰাং বতৰৰ বাবে 8500 মান বৰ্তমান কপৌ ফুলৰ গছ আছে বুলি আমাক জানিবলৈ দিছে। আৰু ইয়াৰ পৰা ইতিমধ্যে গুৱাহাটীলৈ 1000 কপৌ ফুল প্ৰেৰণ কৰা হৈছে আৰু 2000 প্ৰেৰণ কৰিব যি বিশ্ব ৰেকৰ্ডৰ বাবে যি বিহু প্ৰদৰ্শন কৰা হ'ব তাত সেই নাচনীসকলৰ খোপা শুৱনি কৰিবৰ বাবে। মিঠুদা আছে, মিঠুদাৰ সৈতে কথা পাতিম যে আপুনি তাত দৃষ্টান্ত দাঙি ধৰিছে যে সকলোৱে সঁচাকৈ আচৰিত যেন লগা কথা যে কপৌ ফুল বিক্ৰী কৰি লাখ টকা উপাৰ্জন কৰিছে আৰু তাৰ সমান্তৰালকৈ এইবাৰ বিহুত আপোনাৰ পত্নীক কপৌ ফুল বিক্ৰী কৰিব পৰা ধনেৰে স্কুটি উপহাৰ দিব, হয়নে? হয়, সেইটো একেবাৰে 100% শুদ্ধ আৰু সেইটো মই নিজেও ভবা নাছিলো। কিন্তু যিটো সপোন নেদেখা বা তীৰ্থক নেদেখা মানুহ নেদেখা এটা কথা একদম বাস্তৱত ৰূপায়িত হৈছে 100%। সেইটো কাৰণে খুব আনন্দ পাইছোঁ আৰু বিশেষকৈ অসম চৰকাৰে যি অনুষ্ঠান পাতিছে মানে সৰুসজাইত ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে, তাৰ কাৰণে যে মই এই ঘৰৰ সামান্যতম কপৌ ফুলৰ বাগিচাখনৰ পৰা যে বহু সংখ্যক কপৌ ফুল দিব পাৰিছোঁ তেখেতৰ কলদিলীয়া খোপাত, নাচনীসকলৰ কলদিলীয়া খোপাত শোভাবৰ্ধন কৰিবৰ কাৰণে, সেইটো কাৰণে মই বহুত বহুত নিজকে মই ধন্যবাদ মানিছোঁ। হয়, 3000 পাহ কপৌ ফুল আপোনাৰ বাগিচাৰ পৰা গুৱাহাটী সৰুসজাইলৈ যাব, হয়নে? হয়, আমাৰ ঘৰৰ পৰা 3000 পাহ যাব। এইটো চৰকাৰীভাৱে ৰজাঘৰীয়াভাৱে, কিন্তু প্ৰজাঘৰীয়াভাৱেও আৰু ব্যক্তিগতভাৱেও মোৰ লগত যোগাযোগ কৰি আছে বা নিছে আৰু ব্যক্তিগতভাৱেও তেখেতসকলে কিছু লোকে ইয়াৰ পৰা ফুল নিব। হয়, আৰু আৰু যিটো কথা মই আপোনাক কৈছোঁ যে এইবাৰ সেই যি কপৌ ফুল বিক্ৰী কৰি যি আপুনি ধন লাভ কৰিছে বা কৰিব তাৰ পৰা আপোনাৰ পত্নীক এখন স্কুটি উপহাৰ দিব, হয়নে? লাখ টকীয়া স্কুটি এখন আপুনি উপহাৰ দিবলৈ গৈছে। হয়, মই এইটো মোৰ মানে কপৌ ফুলৰ চিনস্বৰূপে, স্মৃতিস্বৰূপে কপৌ ফুল বিক্ৰী কৰি যে ইমান টকা ইনকম কৰিব পাৰি পত্নীক মই এখন স্কুটাৰ দিছোঁ। অকল সেইটোৱে নহয় যে আমাৰ যিসকল ব্যক্তি আছে, যুৱক আছে, যুৱতী আছে, তেখেতসকলেও এই কপৌ ফুলৰ খেতিটো ব্যৱসায় ভিত্তিত কৰি এটা আত্মনিৰ্ভৰশীল হোৱাৰ উপৰিও অসমৰ যিটো জাতীয় ফুল ষ্টেট ফ্লাৱাৰ সেইটো তাৰ মৰ্যাদাটো অক্ষুণ্ণ ৰাখিব পাৰিব। আৰু আপোনাৰ মই ইয়াৰ পূৰ্বৰে আপোনাৰ ওচৰলৈ আহিছিলোঁ তেতিয়া আপুনি কৈছিল যে কপৌ ফুলৰ যিখন এখন বিশাল বৃহৎ বজাৰ আছে আৰু এই কপৌ ফুল বিদেশলৈও আপুনি ইয়াৰ পূৰ্বে ছাপ্লাই দিছে, অলপ ক'ব নেকি সেই কথাখিনি? হয়, মই ডাইৰেক্টলি মই নিজে কৰা নাই, ইয়াৰ পৰা নগাঁও হোজাইলৈ লৈ গৈছে কপৌ ফুলবিলাক, তাৰপৰা বিদেশলৈ নিছিলে। সেইটো লকডাউনৰ আগত, লকডাউন হোৱাৰ লগে লগে যিটো যিজন মানুহৰ থ্ৰুৱেদি বস্তুবিলাক গৈছিলে, ফুলবিলাক গৈছিলে, সেইটো মানে কাট আপ হৈ গ'ল, তেখেতৰ কিবা এটা এক্সিডেণ্ট হ'ল, লকডাউন হ'ল,
তার পিছর প্রায় মই বিদেশলে যোৱা নাই কিন্তু আমার লোকেলিয়ে যথেষ্ট আমার অসমতে বহুত কপফুল বিক্রি হয় কাঠফ্লাওয়ারটো। আর আপনি যে খেতি করেছে আপনার ইয়াতে কিমান জোপা কপফুলের গছ বর্তমান আছে আপনার ঘরের সোফালে মই দেখা পাইছো কেবল কপফুলে কপফুল যেফালে চকু যায় সেফালে মই কপফুলে দেখি আইছো অকল। হয় আমার ঘর বর্তমান সংখ্যাগতভাবে 9,000তকৈও অধিক কপফুল আছিলে গছ আছিলে কিন্তু এবার খরাঙত আর মো স্বাস্থ্যজনিত কারণত কিছু গছ মরিলে তথাপিতো 8,000-8,500 জোপাতকৈও অধিক ইয়াত গছ আছে কিন্তু সংখ্যাগতভাবে যদিও 3,300 মান প্রজাতি আছে কিন্তু মূলত আমার যে জাতীয় পলিষ্টেট ফ্লাওয়ার সেইটোহে মই সংরক্ষণের এটা ইয়াত ব্যবস্থা করে রাখিছো। আর যেটু প্রাকৃতিক পরিবেশ যে সেই পরিবেশত নিশ্চয় কপফুল অতি সুন্দরকৈ হয় আর আপনি যেটু প্রচেষ্টা হাতত লৈছে দীর্ঘদিন ধরে এনে ধরনের এখন বাগিচা তৈরি করে তুলিছে এনে ধরনের ইচ্ছা করলে আন সকল আন কোনো লোকেও করব পারে যেটু ইয়ার ব্যবসায়িক দিকটা আছে এনে ধরনের কপফুলের খেতি করে স্বাবলম্বী হব পারে। হয় পারে এটু এটু মই যদিও আপনাদের ইয়াত দেখিছে মই যদিও এনে কৃত্রিমভাবে যদিও মই কাঠত টুকুরাত বা খুঁটাত লগাই থৈছো বা গছতো আছে কিন্তু এই বস্তুটো যদি মই এনে ধরনের লগাইছো ইয়াক কিন্তু মই আপনাদের দেখিছে এটা মই প্রাকৃতিকভাবে রাখবলে মই চেষ্টা করছো এহতক যদিও অকৃত্রিমভাবে মই এনে বাইন্ডিং করছো কিন্তু মই প্রাকৃতিকভাবে রাখব বিচাৰিছো আর মোৰ এটা লক্ষ্যর উদ্দেশ্য হৈছে খুব কম জায়গাত কেনে ধরনের এখন কপফুলের হাবি বা অরণ্য সৃষ্টি করব পাৰি তাৰে এটা মই প্রচেষ্টা হাতত লৈ আছো। হয় ধন্যবাদ জানাইছো আর আমিও অতিকৈ প্রশংসা করছো যে আপনার এই প্রচেষ্টাক যে কপফুলের এখন হাবি কপফুলের অরণ্য মই দেখাইছো যে যখন কপফুলের অরণ্যর কথা তেখেতে কৈছে মিঠু গগৈয়ে কৈছে সেই অরণ্যখন ইয়াত সঁচাকৈয়ে গড় লৈ উঠিছে আমি যেফালে চাও সেইফালে চৌদিশে সেউজীয়া আর তার মাঝে মাঝে এনে ধরনের গুলপিয়া আমি কপফুল আমি দেখিবলৈ পাইছো এনে ধরনের বেঙুনিয়া গুলপিয়া কপফুলের পাহি আমি দেখিবলৈ পাইছো আর সঁচাকৈ অতিকৈ এক বিনন্দিয়া পরিবেশ। আর তাতকৈ ডাঙর কথাটা হৈছে যে এইবার যে 3,000 পাহ কপফুল যোরহাটৰ পৰা ইতিমধ্যে প্রেরণ করা হৈছে গুৱাহাটীলৈ বিশ্ব ৰেকৰ্ডত যিসকল বিহুৱতীয়ে অংশগ্রহণ করব খোপা খুনি করবর আর কপফুল বিক্রি করে যে লাখ টকা উপার্জন করব পাৰি সেই কথা পুনৰবাৰ এবার প্রমাণ করে দেখাইছে যোরহাটৰ মিঠু গগৈয়ে আর তেখেতেও আহ্বান জানাইছে যে বিজ্ঞানসন্মতভাবে যদি কোনো লোকে এনে ধরনের কপফুলের খেতি করে তেনেহলে তেখেত সেই সকলো স্বাবলম্বী হব পাৰিব। ধন্যবাদ।